লালুকৰ 12 মাইলত ভয়ংকৰ পথ দুৰ্ঘটনা। ছুইফ্ট ডিজায়াৰ বাহনে নিয়ন্ত্ৰণ হেৰুৱাই পথচাৰী খুন্দিয়াই বাগৰি পৰে ডক হাৱৈত। লখিমপুৰ জিলাৰ লালুকৰ 12 মাইলৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত AS07Q4314 নম্বৰৰ বান্দৰদেহ অভিমুখী ছুইফ্ট ডিজায়াৰখনে নিয়ন্ত্ৰণ হেৰুৱাই পথচাৰী দুগৰাকী মহিলাক খুন্দিয়াই পথৰ কাষৰ ডক হাৱৈত বাগৰি পৰে। ঘটনাটোত পথচাৰী দুগৰাকী মহিলা আঘাতপ্ৰাপ্ত হোৱাৰ লগতে বাহনখনৰ চালক আঘাতপ্ৰাপ্ত হয় বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আঘাতপ্ৰাপ্তসকলক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। একো হোৱা নাই, এইফালৰ পৰা মানুহজনী গৈ আছিলে, সেইফালৰ পৰা গাড়ীখন আহিলে, আহি একদম ভামকে মা শব্দটোহে শুনিছিলে। ছুইফ্ট গাড়ীখন কোনপিনৰ পৰা আহিছিলে? লখিমপুৰ ফালৰ পৰা আহিছিলে। ক'ত ক'ত মাৰিছে? প্ৰথমত কি মানুহক মাৰিছে নেকি? মানুহজনী এতিয়া অৱস্থা কেনেকুৱা? অৱস্থা ইমান বেয়া নহয়, বা ভালেই, কিন্তু এতিয়া বেছি পুখুৰীত পৰিছে। নাওবৈচাৰ পৰা পুৰন্দৰ গগৈৰ প্ৰতিবেদন, অসম আদিত্য।